সারকল ইয়াত কিবা আপোনাক কনফিউজন আছে নেকি কুদিব পাৰে আপুনি যেতিয়া টিচার অপশন কথা এটো আপোনাৰ টেলি স্টক যাব টিচারে অপশন পৰে নেকি হ্যাঁ স্যার সাউন্ড তো একদম কম আহিছে আপোনাৰ মন আছে কোনা পাইছে অপশন স্যার বল কৈছো বল কৈছো লো আপোনাৰ যেটো আপুনি টিচারে অপশনৰ ইটো দিয়া দুটা কথা বুজাইছে টিচার অপশনৰ যেটো কথা কৈছে তাত

পেনী ষ্টকটো ষ্টকটোৰে নিজস্ব নাই ছাৰ সি কাইলৈ থাকিবও পাৰে নাথাকিব পাৰে গতিকে সি ফিউচাৰ অপশ্যনলৈ অহা এইটো বহুত দূৰৰ কথা ছাৰ ফিউচাৰ অপশ্যনলৈ সেইবিলাক কোম্পানী আহে যিবিলাক আমাৰ পৰহিলৈ হ'ব ছাৰ নতুন ছাৰ পৰহিলৈ আমি আমাৰ হেৰিয়াৰ জৰিয়তে জনাই দিম দিয়ক কাইলৈ বন্ধ থাকিব খালি পৰহিলৈ হ'ব কেলে শনিবাৰে দেওবাৰে বন্ধ নহয় শনিবাৰে হ'ব দেওবাৰে হ'ব আমাৰ যিজন ছাৰে সুধিছিলে হেৰিয়াৰ কথাটো কি কৰে গুৱাহাটীৰ চি চি কলেজে ছাৰ কণ্টেক্ট কৰিব লাগিব ছাৰ আপুনি এটা কাম কৰিব মোক পাৰ্চনেল মোৰ নম্বৰ আছে নহয় মেছেজ কৰিব মই যাৰ নম্বৰ বিচাৰে মই দি দিম মোক মেছেজ কৰিব পাৰ্চনেলি আমাৰ ৰাহুল গগৈ ছাৰ এতিয়া মই কৈ আছিলোঁ কি ধৰক যেতিয়া ইভেণ্ট ডে হয় ইভেণ্ট ডেত কি হয় মাৰ্কেটখন কেনেকৈ চলে গম পায়নে মাৰ্কেটত বেলেগ একো নাই কমপ্লিটলি মানুহে চলায় মাৰ্কেটখন আপুনি ভাবিছে বাইং আহিব বুলিচ আহিব আপুনি বাই কৰিছে আপোনাৰ নিচিনা কোটি কোটি মানুহৰ মাইণ্ডছেটে কৈছে যে বাই হ'ব আৰু সেইটো কাৰণে মাৰ্কেট গ্ৰীণ কেনেল এটা বনায় বহুতে কিছুমান ইণ্ডিকেটৰো ব্যৱহাৰ কৰে সেই ইণ্ডিকেটৰ মতেও বাই কৰে আপুনি যদি বাই কৰে তেতিয়াহ'লে সেই মাৰ্কেটখন কি হয় বুলি চোৱে আপুনি যদি চেল কৰে সেই মাৰ্কেটখন বিয়েৰি চোৱে ইয়াত বেলেগ একো নাই বহুতে কয় অপাৰেটৰ চলায় হয় অপাৰেটৰ কণ্ট্ৰল কৰে কিন্তু অপাৰেটৰে গোটেইখিনি কাম কৰিব নোৱাৰে আপোনাৰ বাইঙৰ ওপৰত চেলিঙৰ ওপৰতে মাৰ্কেট উত্থান পটন হয় গতিকে ইভেণ্ট ডেবিলাকত কি হয় বাজেট ডে হওক ইয়াত আপুনি ষ্ট্ৰেটেজি আছে কিন্তু নৰ্মেল মাৰ্কেটৰ ষ্ট্ৰেটেজি ইয়াত কাম নকৰে ইয়াৰ ষ্ট্ৰেটেজি লং ষ্ট্ৰেট কৰিব পাৰে তেনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি আছে অপশ্যন বাইঙৰ ক্ষেত্ৰত গতিকে ইয়াত কি হয় আপোনাৰ মানুহৰ কি হয় যেতিয়া ইলেকশ্যনৰ দিনাখন কি হৈছে যেতিয়া পটককৈ বিজেপিৰ আসন বাঢ়ি গৈছিলে তেতিয়া মাৰ্কেট উঠি যায় বা নামি যায় যোনে যেনেকৈ ভাবে বা আকৌ কংগ্ৰেছৰ আসন আহোঁতে আকৌ ভয় খাই পেলাই মাৰ্কেট নামে বা উঠে সেই এনেকুৱা উঠন পতনৰ মাজত আমি ট্ৰেডিং নকৰাটো ভাল যদি আমি ট্ৰেডিং কৰোঁ আমি মাইণ্ডছেট কণ্ট্ৰল কৰিব নোৱাৰোঁ আমাৰ কাৰণে কি জানেনে আমি এটা থিয়ৰি ফল' কৰিব লাগে যে ট্ৰেডিঙৰ পৰা আমি আপুনি বহুতে বহুত পাৰ্চেণ্টেজৰ কথা কয় আপোনালোকে সকলোৱে নিজেই ভাবকচোন যদি আপোনালোকৰ হাতত টকা দুই লাখ আছে আপুনি যদি বেংকত ইনভেষ্ট কৰে মানে চবতকৈ হাই ৰিক্সি ব্যৱসায় হৈছে সুতলৈ পইচা দিয়ে আমাৰ গাঁও ভূঞে সকলোতে সুতলৈ পইচা চলে পুতলে পইচা হাইচ আপুনি দহ পাৰ্চেণ্ট পুতলে পইচা দিব পাৰে দহ শতাংশ পুতলে পইচা দিয়াৰ পিছত আপোনাৰ কিমান ৰিক্সত থাকে সেই মানুহজনে পইচা আপোনাক নিদিবও পাৰে বা যদিও দিয়ে আপুনি হাইচ দহ শতাংশই পায় বা মানুহজনে কেতিয়া অন্তৰৰ পৰা আপোনাক সেই পইচাটো নিদিয়ে কিমান সুত লৈছে বা কিবা এটা ভাবি পেলাই দিয়ে মানে বাধ্যত পৰি পেলাইহে দিয়ে গতিকে অলমষ্ট চাবলৈ গ'লে বৰ্তমান পৰিস্থিতিত মাহে টেন পাৰ্চেণ্ট ৰিটাৰ্ণ যথেষ্ট যিটো আপুনি মানে বহুত বহুত ভাল প্ৰফিটেবল মিলাই কৰিহে গতিকে সেই হিচাপত যদি আপুনি একো নকৰাকৈ চাইড হিচাপে মাহে ফাইভ পাৰ্চেণ্ট এটাও পায় বা টেন পাৰ্চেণ্ট পায় ফাইভ টু টেন পাৰ্চেণ্ট পোৱাটো সম্ভৱ যিটো আমি কৰি আছো আপোনালোকক লাহে লাহে দেখাম গতিকে সেইটো আপোনাৰ কাৰণে যথেষ্ট বুলি আপুনি ভাবিব লাগিব মাইণ্ডছেটটো সেইটো মানে কি কয় আপুনি পাব কিমান ছিক্স পাৰ্চেণ্ট হাইষ্টলি আপুনি চিনিয়ৰ চিটিজেন হ'লে এইট পাৰ্চেণ্ট সেই একেখিনি সময়তে মিউচুৱেল ফাণ্ডত থ'লে আপুনি বাৰ পাৰ্চেণ্ট এভাৰেষ্ট যদি আপুনি ইয়াৰ পৰা আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট পায় যদি ফিফটি পাৰ্চেণ্ট পায় পাঁচ পাঁচ পাৰ্চেণ্টটো পালে আপোনাৰ ফিফটি পাৰ্চেণ্টতকৈ বেছি হয় ষাঠি পাৰ্চেণ্ট হয় গতিকে যদি ফিফটি পাৰ্চেণ্ট পায় তেতিয়াহ'লে আপুনি কিহতকৈ কম পালে মোক কওক ছাৰ আপোনাৰ টাইম দিয়া নাই আপুনি ধুনীয়াকৈ কাম কৰিবলগীয়া হৈছে ইয়াত কোনো অসুবিধা নাই যে আপুনি গোটেই দিনে ৰাতিয়ে বহি থাকিবলগীয়া ছিষ্টেম আমি নিশিকাওঁৱেই আপোনালোকক কিন্তু ভিতৰত পাঁচ মিনিট সময়ো দিব নালাগে পাঁচ মিনিট সময় দি পেলাই যদি আপুনি মাহে ফাইভ পাৰ্চেণ্ট পায় আপুনি যিটো ইনভেষ্ট কৰিব পাৰে সেইটো ইনভেষ্ট কৰে ষ্টক মাৰ্কেট ৰিস্ক আছে সেইটো জানিব লাগিব গতিকে আপুনি গোটেই সম্পত্তি আনি লগাব নালাগে যিটো আপুনি যিটো আপোনাৰ গ'লে ঘৰত অকণো এফেক্ট নকৰে সেই পইচাটোহে ষ্টক মাৰ্কেটত আৰু ষ্টক মাৰ্কেটৰ পৰা এটা অন্ততঃ আপুনি ভাবিব পাৰে যদি আপোনাৰ সেনেকুৱা পইচা আহে লাহে লাহে বোলে আপোনাৰ এক লাখ টকা এটা আছে যিটো পইচা আপুনি লছ হ'লেও অন্ততঃ আপোনাৰ এফেক্ট নহয় আৰু সেইটো আপুনি লগাই দিব নালাগে ছিষ্টেমেটিকভাৱে চাই চিতি বুজি কৰি এনেকুৱা ষ্ট্ৰেটেজি লগাব যে লছৰ চান্স আপোনাৰ ফালৰ পৰা কম থাকে বাকী মাৰ্কেটে জানিব কি কৰে সেইটোতো আমি মাৰ্কেটৰ কথা বা ভৱিষ্যতৰ কথা নাজানো আৰু দ্বিতীয় কথা হ'ল আপুনি ৰেগুলাৰ ট্ৰেডৰ মাইণ্ডচেট এৰিব লাগিব ৰেগুলাৰ ট্ৰেড কৰিব কিয় লাগে আপুনি মাহটোত ফাইভ পাৰ্চেণ্ট পাবলৈ হ'লে এদিন এটা ট্ৰেডেই ফাইভ পাৰ্চেণ্ট দিয়ে আপোনাক যদি আপুনি গোটেই মাহটো কৰি পেলাই আৰু টেন পাৰ্চেণ্ট লছ কৰি পেলাই মাহত যদি ওলটাই লছত থাকে তাৰ সলনি কোনটো ভাল যে আমি ফাইভ পাৰ্চেণ্টেই পাম আৰু আমি ট্ৰেডেই নকৰোঁ গোটেই মাহটো এটা দিনেই ফাইভ পাৰ্চেণ্ট পালোঁ বা মাহটো তেতিয়াহে ট্ৰেড পলোঁ যেতিয়া আমাৰ ছিষ্টেমত পৰিব আৰু আমাৰ ফালৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট থাকিব মাৰ্কেটে কি কৰে আমি নাজানো কিন্তু আমাৰ ফালৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট থাকে যে আমি ভাবিছোঁ যে উঠিব তেতিয়াহে আমি লগাম তাকো ৰিস্ক মেনেজমেণ্ট আমি যিটো লছ কৰিম সেইটো আগতে আমি জানি প্ৰি ডিফাইন লছ আমাৰ সেনেকৈ আমি কাম কৰিলে ইমান সহজ নহয় লছ কৰাটো আপোনাৰ পৰা যুক্তিসংগত নহয় ষ্টমেণ্ট শিকোৱাটো যুক্তিসংগত মানে যদি বাৰাণ পাফে কথা কয় এঘাৰ বছৰৰ পৰা ইনভেষ্টমেণ্ট কৰিছিলে কিন্তু ট্ৰেডিং কৰা নাছিলে এই বস্তুটো মানুহে বুজি নাপায় ট্ৰেডিং আৰু ইনভেষ্টমেণ্টৰ পাৰ্থক্যটো ইনভেষ্টমেণ্ট মানে আপোনাক দেউতা মায়ে টকা দহ টকা দিছে সেই দহ টকীয়া ষ্টক এটাটো আপুনি থ'ব পাৰে সেইটো ইনভেষ্টমেণ্ট সি গৈ পেলাই আপোনাৰ এহেজাৰ টকাও হ'বগৈ পাৰে কিন্তু অৰ্থটো তাক লৈ পেলাই আপুনি অপশ্যন ট্ৰেডিং আপুনি যদি কৰে হায়াৰ ছেকেণ্ডেৰী পঢ়া লোৱা এটাই বা বি এ পঢ়ি থকা লোৱা এটাই তেতিয়া তাৰ মাইণ্ডছেট কি হ'ব আপোনালোকে যিসকলে ট্ৰেডিং কৰি আছে আপোনালোকে নিজে ভাবক

এডভাইচ নহয় দেই এডভাইচ আমি কাকোৱে দিয়া নাই আমি সকলোৱে নিজৰ হিচাপে আলোচনা কৰিছোঁ আমাৰ অসমৰ আপোনালোক সকলোৱে আমাৰ ভাই ভনীয়ে আমি যদি সকলোৰে কাৰণে লৈ পেলাই আমি একেলগে আগবাঢ়িব পাৰোঁ সঠিকভাৱে তেতিয়াহ'লে এদিন নহয় এদিন যদি আপোনালোকৰ মনতো ভাবে যে ডিজিটেল অসমীয়াৰ পৰা আহি আমি কিবা এটা অন্ততঃ সঠিক দিশলৈ আহিলোঁ তাৰ বাবে আমাৰ সেইটোৱে আমাৰ উদ্দেশ্য বেলেগ আমাৰ উদ্দেশ্য একো নাই আমি আপোনালোকৰ পৰা পইচা লৈ পেলাই আমি বহুত ডাঙৰ প্লেনিং কৰা নাই আমাৰ যিটো টীম আছে যথেষ্ট আমাৰ নিজৰ টিমে গতিকে সেইটো কাৰণে আমি ভাবোঁ খালি চবে মিলি কিবা এটা যদি কৰিব পাৰে আপোনাৰ এতিয়া যিসকল আমাৰ লগত জড়িত আছে ট্ৰেইনিঙৰ জৰিয়তে কমিউনিটি ট্ৰেইনিঙৰ জৰিয়তে তেওঁলোকে জানে হয়তো তেওঁলোকৰ বহুত ইয়াত আছে আমাৰ লগত এতিয়া তেনেকুৱা ধৰণৰ কিছুমান প্লেনিঙৰ জৰিয়তে কাম কৰিব লাগিব যিখিনি জৰিয়তে কি হয় আপুনি বহুতে চিন্তা কৰে যে আমি ক'ৰ্চ কৰি দিলোঁ তেওঁলোকে যি কৰে কৰক কিন্তু আমাৰ চিন্তা সেইটো নহয় যদি কেনেবাকৈ আমাৰ লগত ক'ৰ্চো কৰে আমাৰ উদ্দেশ্য এইটোৱে থাকে যে আপোনাৰ অন্তত লছ হ'ব নালাগে প্ৰফিট বাদ দিয়ক প্ৰফিট আপোনাৰ আহিবই যদি আপুনি দুবছৰ লছ নকৰে ফুলে যাব প্ৰফিটতে থাকিব ন কিন্তু প্ৰফিট মেটাৰ নকৰে ষ্টক মাৰ্কেটত লছ মেটাৰ কৰে যে আপুনি কেপিটেল ছেভ কৰিব পাৰিছেনে যদি পাৰিছে তেতিয়াহ'লে ঠিক আছে প্ৰফিট আহিবই লাহে লাহে আজি অহা নাই কাইলৈ অহা নাই এবছৰ অহা নাই দুবছৰ অহা নাই প্ৰফিটেইটো আহিব নোৱাৰো কাৰণ আপুনি কেপিটেলটো ৰাখি থৈছে গোটেই কেপিটেলটো আপুনি এটা সময়ত এনেকুৱা স্কিল আহি যাব কেপিটেল ৰাখিব যদি আপুনি পাৰিলে আপুনি ষ্টক মাৰ্কেটে দিবই আপুনি লাহে লাহে ৰিক্স মেনেজমেণ্ট জানিব আপুনি নিজে ভাবকচোন চাব গোটেই চাৰ্টখন নিফ্টি বেংক নিফ্টি কি মাহটোত কি এদিনো ভাল হেৰিত আহে নেকি ট্ৰেণ্ড নাহে নেকি যিদিনাখন ভালদৰে নাহে সেইদিনাখনেই ধৰিম আমিনো কথাটো বুজি পাইছে আপুনি সদায় চাইড বেচ মাৰ্কেটত কেলৈ সোমাব লাগে আমাৰ ধৰক এই যোৱা সপ্তাহটোত এটাও ট্ৰেড হোৱা নাই বহুতে মেছেজ কৰি ট্ৰেড হোৱা নাই কেলৈ ট্ৰেড কৰিব লাগে কওক য'ত ইলেকশ্যনৰ পিছত মাৰ্কেটৰ কোনো ট্ৰেণ্ডেই নাই কি ওপৰলৈ যায় তললৈ আহে যদি কয় ধৰক উদাহৰণস্বৰূপে মাৰ্কেট আজি ধৰক মাৰ্কেটখনে যদি চাওঁ হয়তো অলপ দিগদাৰ হ'ব বাৰু যিয়ে নহওক কৈ দিছোঁ মই উদাহৰণস্বৰূপাত ধৰক আপোনাৰ ৰাতিপুৱা চলিলে ধৰক চৌবিছ হাজাৰ টকা তাৰপিছত আকৌ নামি আহিলে দুশ পইণ্ট আকৌ উঠি গ'ল দুশ পইণ্ট সেইটো ট্ৰেণ্ডিং মাৰ্কেট হ'ল নেকি বহুতে কয় কি দুশ পইণ্ট নামি আহিলে তাত আমি ল'ব পাৰিলোঁ হ'লে দুশ পইণ্ট উঠি গ'ল তাত ল'ব পাৰিলোঁ সেইটো মাৰ্কেট ট্ৰেণ্ডিং নহয় সেইটো ছাইডৱেজে হৈ থাকিলে ন দুশ পইণ্ট নামি আকৌ দুশ পইণ্ট উঠি গ'ল মানে মাৰ্কেট একেটা জেগাতে থাকিলে আপুনি কেনেকৈ ক'ব যে মাৰ্কেট উঠিব তেনেকুৱা মাৰ্কেটত আমি পইচা ইনকাম কৰা চিন্তা কৰিব নালাগে আমি এনেকুৱা মাৰ্কেটত চিন্তা কৰিব লাগে যিটো মাৰ্কেট অলৰেডি কনফাৰ্মেশ্যন ট্ৰেণ্ড আমি জানো যে ই অলৰেডি দুদিন তিনিদিন পুলিচত আছে আৰু ই কনফাৰ্মেশ্যন ট্ৰেণ্ড যাব মাৰ্কেটৰ অৱস্থা ভাল মানুহৰ ফিয়াৰ মমেণ্টাম নাই মাৰ্কেটত পুলিচ মমেণ্টাম আছে তাত সোমাই ল'লেই হ'ল আমাৰ বছৰত আপুনি যদি বিছটা ট্ৰেড কৰে আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট ৰিটাৰ্ণ পাব আৰু বছৰটোত আপুনি এনেই লছ কৰিবলৈ কিয় ট্ৰেড কৰিব লাগে মাইণ্ডছেট সেইটোৱে গতিকে আপুনি সেই মাইণ্ডছেটটো যদি গঠন কৰিব পাৰে যে আমি প্ৰফিটেবল ট্ৰেডেই কৰিম বা যদি ট্ৰেড কম আহে মানে আমাৰ ষ্ট্ৰেটেজিবিলাক কেনেকুৱা জানে আমাৰ ষ্ট্ৰেটেজি ট্ৰেডেই কম আহে আমাৰ উদ্দেশ্য ট্ৰেডিং কৰা নহয় আমাৰ উদ্দেশ্য হৈছে আমি মাহৰ ৰিটাৰ্ণটো চাওঁ যে আমাক ইমান পাৰ্চেণ্ট ৰিটাৰ্ণ আছেনে নাই আমাৰ মাহটো দুটা ট্ৰেডেই আহক ছাফিচিয়েণ্ট ট্ৰেড নাহিলে আমি শান্তি যে দিনটো আজি গ'ল অন্ততঃ ট্ৰেড নাহিল যদি ট্ৰেড আহে তেতিয়াহে চিন্তা হয় যে এছ এল এ দিয়ে কিজানি গতিকে সাৱধান হ'ব লাগে যে এছ এল দিলে আমাৰ এচ এল দিলেও মনটো ভাল অন্ততঃ আজি এইটো এছ এলতে ওলাব এতিয়া সেই মাইণ্ড চেটটো ল'ব লাগে গতিকে তেনেকৈ আগবাঢ়িব ছাৰ অকল বৰ বিশেষ জটিল নহয় ষ্টক মাৰ্কেটখন খালী ষ্টক মাৰ্কেটত যদি কোনোবা পেৰেণ্ট আছে তেওঁলোকক মই ক'ম এটা ৰিকুৱেষ্ট যে ল'ৰা ছোৱালীক অন্ততঃ নিশিকাব ট্ৰেডিংটো ইনভেষ্টমেণ্ট শিকাই দিয়ক ধুনীয়া ধুনীয়া কিতাপ আছে বাৰান বফে কিতাপ আছে আনি পঢ়ক দা ইণ্টেলিজেণ্ট ইনভেষ্টৰ আছে চাইক'লজি অফ মানি আছে মানে যিখিনি বাৰু ইনভেষ্টমেণ্টৰ কাৰণে বাকী ট্ৰেডিঙৰ কাৰণে বেলেগ কিতাপ আছে ট্ৰেডিং আপুনি কৰক যাৰ যোনে নিজে পইচা ঘটিব পাৰে প্ৰথম কথা আৰু সেই নিজৰ পইচা ঘটিও এক্সট্ৰা ইনকাম কৰিব পাৰে যে এক লাখ টকা গ'লো মোৰ একো নহয় ল'ৰা ছোৱালী এজনে ট্ৰেডিং কেনেকৈ কৰিব সেইটো একে সৰু কথা তেওঁক দিব দহ হেজাৰ টকা মাক দেউতাকে সেই দহ হেজাৰ টকা তেওঁ ট্ৰেডিং কেনেকৈ কৰিব তেওঁ নিজৰ পইচা নহয়েই সেইটো যেতিয়া নিজৰ পইচা নহয় তেওঁ চাইক'লজি লছ প্ৰফিটত নিজৰ চাইক'লজি এফেক্ট কৰিব কেনেকৈ তেওঁ নাজানেই পইচা ক'ৰ পৰা আহিছে গতিকে সেই থিয়ৰি কিছুমান আছে যিখিনি থিয়ৰি আপোনালোকে মানি চলিব লাগিব আৰু এনেদৰে অকণমান চেষ্টা কৰিছোঁ যাতে আমি দহজন মানুহ যদি অকণমান সঠিকভাৱে আনিব পাৰোঁ তেতিয়াহ'লে নিজৰে ভাল লাগিব বাকী ঠিকে আছে ছাৰ আগত প্ৰায় আমাৰ সময় হৈছেগৈ যদি আৰু কিবা সুধিবলগীয়া আছে সোধক নহ'লে সামৰি বাৰু এই এলগ' ট্ৰেইনিঙত ছাৰ এতিয়া লাহে লাহে গম পাবা ভাগ্য মানে গোটেইখিনি শিকাই দিম নহয় এলব'লৈ যোৱাগৈ নাই মাৰ্কেটটো অলপ বুজি লোৱা তাৰপিছতে এলগ'খিনিলে যাম আৰু এলগ'ৰ ষ্ট্ৰেটেজি লাইভ মাৰ্কেটতো একেই বেলেগ নহয় কাৰণ লাইম মাৰ্কেটতো এলগৈয়ে কৰিব ন লাই মাৰ্কেটৰ লগত এলগ' ষ্ট্ৰেটেজি এলগ'টো কিয় বেলেগ একো নহয় তুমি যিটো ভাবিছা সেইটোৱে এলগ'ত লগালেই হ'ল আৰু বেলেগ অসুবিধা একো নাই খালি তুমি ডিচিশ্যন ল'ব নোৱাৰিবা সেই ডিচিশ্যনটো এনেকৈও ল'ব আৰু ডিচিশ্যন মেকিং পাৱাৰটো এলক দি দিব লাগিব কিন্তু ডিচিশ্যন বা প্ৰি ডিচিশ্যন যিটো থাকিব সেইটো তোমাৰে হ'ব বা সিদ্ধান্ত তোমাৰে হ'ব লছ মই এহেজাৰ কৰিম এহেজাৰ লিখি দিবা তাত তাতকৈ বেছি লছ নকৰে সেইটোৱে ভাল এওঁলোকৰ প্ৰফিট ভাল প্ৰফিটে ল'ব কম প্ৰফিট পোৱাৰ এইটো পাৰ্থ দাস কি লাগিছে কম ঠিকে আছে মাৰ্কেটত সেইটোৱে ছাৰ মানে কি হয় যিসকল ভাল মাৰ্কেট লিডাৰ তেওঁলোকৰ বাৰ্ণ বাৰ্ফে ৰিটাৰ্ণ কিমান জানে জানো বাৰ্ণ বাৰ্ফে ৰিটাৰ্ণ হ'ল আপোনাৰ টুৱেণ্টি পাৰ্চেণ্ট আছিল নেকি ইয়েৰলি নাই খালী আমাৰ ভাল বুবুল টেটাৰ আছিলে ৰাকেশ জুঞ্জুপালা ছিক্সটি ফ'ৰ পাৰ্চেণ্ট ইয়েৰলি ৰিটাৰ্ণ আছিলে গতিকে আপুনি যদি ৰাকেশ জঞ্জুপালা উদাহৰণো লয় ছিক্সটি ফ'ৰ পাৰ্চেণ্ট মানে মাহে ফাইভ পাৰ্চেণ্ট ৰিটাৰ্ণ তেওঁ ফাইভ পাৰ্চেণ্ট ৰিটাৰ্ণ কৰি পেলাই কিমান কোটি টকা বনাইছিলে নিজে ভাবক মানে কম্পাউণ্ডিংটো বহুত ডাঙৰ মেটাৰ কৰে গতিকে আপোনালোকে খালী কম্পাউণ্ডিঙত চিন্তা কৰিব লাহে লাহে কম্পানীও কেনেকৈ কয় সেইটো ধুনীয়াকৈ বুজাই দিম আমি অপশ্যন ট্ৰেডিঙতো কম্পানীও কৰিব পাৰে এতিয়া সকলোবিলাক ধুনীয়াকৈ কৈ দিম চিন্তা কৰিব নালাগে ফোন নম্বৰটো ছাৰ মোলৈ মেছেজ কৰিব পাব ছাৰ ৰেকৰ্ডিং অকণমান সময় লাগিব কাৰণ মই ৰেকৰ্ডিংটো বনাব লাগিব তাৰপিছত দিম যে ক্লাছ শেষ হোৱাৰ পিছত পাব ছাৰ এতিয়া নহয় বোলে গোটেই ছিৰিজ শেষ হোৱাৰ পিছত পাব অঁ ঠিক আছে আমাৰ বাপন ছাৰে কৈছিলে এপ্ৰক্সিমেট টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট থেংক ইউ ছাৰ কমিউনিকেট কৰাৰ বাবে বছৰি টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট হৈও তেওঁ ইমান ডাঙৰ মানে ইনভেষ্টৰ সকলোৱে তেওঁ ফ'ল' কৰে দে এই কথাবিলাক আমি অকণমান জানিলেই হ'ল আৰু বাকী আৰু যিটো প্ৰেক্টিকেল ন আপুনি চাবচোন ইউটিউবত যিসকল প্ৰেক্টিকেল হয় তেওঁলোকে কেতিয়াও বহুত ডাঙৰ ডাঙৰ প্ৰফিটৰ কথা নকয় আৰু জেনেৰেলি প্ৰফিট লৈ শ্ব' কৰাটোৱে ভাল নহয় আমিও শ্ব' আগতে কৰা নাছিলোঁ

সেইটোত আপোনালোকে ধুনীয়াকৈ মানে হেৰি এটেণ্ড কৰিলে আজি ভালেই লাগিলে আৰু আশা কৰিছোঁ আগন্তুক দিনতো এনেকৈ আপোনালোকে এটেণ্ড কৰি থাকিব ছাৰসকল মোৰ নাম শিশিৰ কলিতা হয় মই আপোনাৰ পলাশবাৰী সমষ্টিৰ ৰামপুৰ গাঁৱৰ নিবাসী হয় মই ছাৰৰ লগত মোটামুটি ধৰক আপোনাৰ ডেৰ বছৰমানেই হ'ব জড়িত হ'ব আৰু আপোনালোকৰ ধৰক মই বিশেষ ক'বলৈ নাযাওঁ আৰু যিহেতু আপোনালোকে ছাৰে গোটেইখিনি কথা কৈয়ে দিব অপশ্যনৰ বিষয়ে বায়লগৰিডাম কি হয় তথাপি দুটামান কথা ক'ব বিচাৰোঁ আপোনালোকে যিহেতু আহিছে ইয়ালৈকে ত' এইটো প্লেটফৰ্মটো কি হয় আপোনালোকে গমেই পাব আমাৰ ডিজিটেল অসমীয়াৰ উদ্দেশ্য কি হয় আৰু লগতে ধৰক প্ৰথম কথাটোৱেই হ'ল যে আপোনালোকে এটা কথা আজি গমেই পাইছে চাগে যে আজিৰ দিনত ধৰক ইউটিউবত আপোনালোকে গোটেইখিনি পায়েই যায় কৰ্চ বা তেনেকুৱা ধৰক আপোনাৰ ভিডিঅ' পাই যায় কিন্তু ধৰক এনেকুৱাকৈ লাইভ ধৰক শিকোৱা বা লাইভ কুৱেশ্যন সোধা তেনেকুৱাকৈ হয়তো মই ভাবোঁ আপোনালোকে নাপাব আৰু মানে ধৰক পোৱাও নাযায় ময়ো ট্ৰাই কৰিছোঁ বহুতবাৰ কিন্তু নাপায় সেনেকুৱা তো আপোনালোকে সেইটো আচলতে ধৰক অলপমান ভাগ্যৱান বুলিয়ে ভাবিব লাগিব কাৰণ কিয় সেনেকুৱা যে পাইছে আপোনালোকে প্লেটফৰ্ম এটা বাৰু যিকি নহওক ভালকৈ শিকি লওক আহিছে ধুনীয়াকৈ শিকক আৰু অপশ্যন ট্ৰেডিংটোৰ যিটো ৰিয়েলিটি সেইটো জানিব অপচন ট্ৰেডিংটো একচুৱেলি যি হয় আপোনালোকে আমি ইতিমধ্যে এলগ' ট্ৰেডিঙৰ মাধ্যমেৰে কৰিয়ে আছোঁ অলৰেডি আপোনালোকৰ ওচৰত আপোনালোকে যদি আমাৰ ভিডিঅ' ফ'ল' কৰিছে ময়ো বহুকেইদিন আপোনালোকৰ ধৰক ডেইলি বেচিছত স্ক্ৰীণ শ্বেয়াৰ কৰিয়ে গৈছোঁ প্ৰফিট এণ্ড লছৰ আমি প্ৰফিট হ'লেও আপোনালোকক ধৰক জনাওঁ বা ধৰক লছ হ'লেও আমাৰ আমি জনোৱা যায় আপোনালোকৰ মানে ৰিয়েলিটিটো দেখুওৱাৰ কাৰণে

যে শ্বেয়াৰ মাৰ্কেটটো যেতিয়া আহিব নহয় তেতিয়া আপোনালোকে এটা লক্ষ্য লৈ আহিব লাগে যে আপোনালোকে কিমানখিনি লছ হ'ব পাৰে লাভ প্ৰফিটটো পিছত হ'ব কিন্তু লছটো প্ৰথমতে ভাবি কিনে আহিব লাগে যে মই ইমানখিনি লছ হ'ব পাৰিম যেতিয়ালৈকে সেই বস্তুটোলৈকে নাহে ন আপোনালোকে যেতিয়া প্ৰফিটলৈকে মানে ধৰক মানে এটা মাইণ্ডত পৰি কিনে আহিব তেতিয়া আপুনি সেই প্ৰফিটটো লৈ থাকিব তো মেইনলি কথা হয় কি যেতিয়া এলগৰিডমটোৰ কি হয় যেতিয়া অপচন ট্ৰেডিং চেল যিটো আপোনালোকক ক'লে চাৰ ইতিমধ্যে যে নেকেট বাই মানে ধৰক আপোনালোকে নিজে যিটো কৰে মানে ধৰক মেনুৱেলি যিটো কৰা যায় সেইটো নেকেট বাই কয় বা নেকেট চেল কৰিলেও আমি আপোনালোকে কৰিব পাৰে চেলৰ চেপ্তাৰটো অলপ বেলেগ হয় বাৰু আজি অপচন বাইৰ কথা ক'লে চালে তো সেই নেকেটোৰ মানে কি হয় নেকেটটো কৰিলে আপোনালোকে বহুতখিনি ধৰক মানে কি বুলি কওঁ এইটো আপোনাৰ মাইণ্ড ছেটত মানে বহুতখিনি প্ৰভাৱ পৰে চাইক'লজিত ইফেক্ট কৰে আপোনালোকে ধৰক আপোনাৰ কেনেকুৱা হয় আমনিটো লাগা নাই ছাৰসকল মানে মাইণ্ড ছেটত মানে কেনেকুৱা হয় যে ধৰক আপোনাৰ আপুনি ৰাতিপুৱা ধৰক নটা পোন্ধৰত মাৰ্কেট অপেন হ'ল অ'পেন হোৱাৰ লগে লগে আপোনালোকে ধৰক চাৰে নটা মানত আপোনাৰ এণ্ট্ৰি কৰিলে মাৰ্কেটত এণ্ট্ৰি কৰাৰ লগতে ধৰক আপোনাৰ ষ্ট্ৰেটেজি এটা চালে আপুনি সেই হিচাপত আপুনি এণ্ট্ৰি কৰিলে আপুনি যদি কামো কৰি আছে আপুনি ধৰক ডেইলি বেচিছত কিছুমান কাম কৰে আপুনি কামটো ভালদৰে শান্তিমতে কৰিব নোৱাৰে প্ৰথম কথা হ'ল আপোনাৰ এই মাৰ্কেটতে আপুনি থাকিব লাগিব না লছে হৈ যায়

ছাৰে আমাক আপোনাৰ আমাক ক্লাছ কৰাওঁতে সেইটো কথা কৈছিলে যে সাগৰৰ একেবাৰে বহুত অৱস্থা সেইটোৱে হয় যে অপচন ট্ৰেডিং তো ইয়াতে ধৰক আপোনাৰ প্ৰথমতে চাইকলজি আহে আপোনালোকে ফেমিলিক টাইম দিব নোৱাৰে যিদিনাখনে লছ হয় আপোনালোকৰ মাইণ্ডটো একেবাৰে বেয়া হৈ থাকে তো বহুতবিলাক তেনেকুৱা ধৰক চাইকলজিৰ পৰা বচাৰ কাৰণে আমাৰ এলগ'ৰিডমৰ থ্ৰুৰে আমি কৰা গৈছিলে এলগ'ৰিডমৰ কাম হ'ল আপোনাৰ বেলেগ একো নাই আমাৰ যিটো ছিষ্টেম বনোৱা যায় ধৰক আপোনালোকে কিছুমান ছিষ্টেম বনাব পাৰে নিজে যে ধৰক বহুতখিনি আপোনালোকৰ ষ্ট্ৰেটেজি আছে হয়তো আপোনালোকে শুনিছে বহুতখিনিয়ে যিসকলে জানে মুভিং এভাৰেজ হওক এম এ চি ডি হওক বা এ ডি এক্স হওক আৰ এছ আই হওক তেনেকুৱাকৈ তো এই আপোনাৰ ইণ্ডিকেটৰ এই ইণ্ডিকেটৰ ইণ্ডিকেটৰ মাধ্যমেৰে আপোনালোকে অট'মেটিক ট্ৰেক কৰিব পাৰে সেইটোত আপোনালোকৰ একো কৰিব নালাগে অট'মেটিক আপোনালোকৰ চেল হ'ব তাইম ফ্ৰেম থাকিব তেনেকুৱাকৈ আপোনাক উইডাউট হেডেক আপোনালোকে কৰিব পাৰে আৰু ছাৰে ক'লে অলৰেডি যে ধৰক ইকুইটি মাৰ্কেটৰ আমাৰ জেনেৰেলি যি কেইজন মানে ধৰক আপোনাৰ একেবাৰে ডাঙৰ ডাঙৰ ইনভেষ্টৰ আছে তেওঁলোকৰ একচুৱেলি আপোনাৰ শ্বেয়াৰ মাৰ্কেটত তেওঁলোকৰ এটাই ফাণ্ডা থাকে যে মানে আমি বছৰৰ কেনেকৈ আপোনাৰ থাৰ্টিন পাৰ্চেণ্ট ফৰ্টিন পাৰ্চেণ্ট ফিফটিন পাৰ্চেণ্ট আপোনাৰ এটা ইনকাম কৰিব পাৰো জেনেৰেলি আপোনাৰ কি হয় আমাৰ যেতিয়া আপুনি আমাৰ শ্বেয়াৰ মাৰ্কেটলৈ আহো বহুতে কয় যে অপশ্যন ট্ৰেডিঙত মানে প্ৰফিটটো বহুত হাই থাকে কিন্তু ৰিস্কৰ কথা সিমান সেনেকৈ নকয় ৰিক্সো তাত কিন্তু বহুত হাই থাকে আপুনি জিৰো হৈ যাব পাৰে আপোনালোকক চাৰে ইতিমধ্যে দেখুৱালে জিৰ' পইণ্ট জিৰ' ফাইভ পইচা হৈ গৈছে এটাত ত' ঠিক তেনেকুৱাকৈ কথা ত' জেনেৰেলি আপোনাৰ কি হয় আপোনালোকে যদি ধৰক ইয়াৰ পৰা টু পাৰ্চেণ্টটো পায় টু পাৰ্চেণ্ট পোৱাও এটা বহুত ডাঙৰ কথা কাৰণ টু পাৰ্চেণ্ট মানে আপোনাৰ মান্থলি হৈ গ'লে ইয়াৰলি আপোনাৰ টুৱেলভ পাৰ্চেণ্ট যিটো আপুনি এফ ডি আইও নিদিয়ে এফ ডি আইটো আপোনাক কিমান দিয়ে হাৰ্ডলি ছিক্স টু ছেভেন পাৰ্চেণ্ট দিয়ে আৰু আপোনাৰ যদি মিউচুৱেল ফাণ্ড কৰে মিউচুৱেল ফাণ্ডেও আপোনাৰ বৰ বেছি কিমান দিব টেন টু টুৱেলভ পাৰ্চেণ্ট বা ফিফটিন পাৰ্চেণ্ট কিন্তু মিউচুৱেল ফাণ্ডত আপোনাৰ জেনেৰেলি এমাউণ্ট এটা গ্ৰোথ হ'বৰ কাৰণে টাইম লাগে তাত